মই দেউতা মই লৈ মজা গা দিলোঁ হয় কেলা কেলা নাকান্দিবি বোপাই নাকান্দিবি নাপায় নহয় নাপায় দেই বহুত ভয় নাকান্দিবি গুচি দেই যাব এইটো বেলেগ উপায় নাই আৰু কি ক'ম আৰু ক বাদ দে অকণ বৰ ভালকে বহ এইবিলাক চিন্তা কৰি এইবিলাক ৰাখো নাই বাদ দে। জুবিনৰ দৰে কথা কোৱা খাইলাখ জুবিন দৃষ্টিভংগী সকলো একে কাণ খোজোৱা ওঠ চেলেকি দিয়া ভাইৰেল হৈ পৰা মাধৱে আজি কান্দি আছে জোখতকৈ কাকো বেছি ভাল পাব নালাগে আৰু নিজতকৈ কাকো বেছি ভাল পাব নালাগে আৰু তই এইটো কি কথা ক'লি মাধৱ তোৰ দেউতাৰে যদি মৰিলে হয় অলপ কমকৈ কান্দিলি হয় জুবিনে পাগল বুলি কোৱাৰ কাৰণে তই কানি ভাহে দিলি এতিয়া আকৌ ভাইৰেল হৈ পৰিলি কি মূৰ্খ চলি হেই চাওঁ মাধৱ জুবিনৰ দৰে একদিন ময়ো এনেকৈ গান গাইছিলোঁ তাৰপিছত কি হ'ল জানা একদিন আৰু কি হ'ল গধূলি মই ছাগাল বান্ধিছিলোঁ তাৰপিছত জুবিন আহি মোৰ ঘৰত উপস্থিত হৈছিল তাৰপিছত আৰু জুবিনে মোক ডাইৰেক্ট কৈছে তই আজি পৰা এইগিলাখান আৰু গান নাগাবি তাৰপিছত আৰু মই গান চান গাব বাদ দিলোঁ আৰু তাৰপিছত আৰু মনে মনে গান গাই থাকোঁ তাৰপিছত মোৰ সন্দেহ হৈ গ'ল মই যদি গান গোৱা কৰোঁ ইহঁতৰ ভাত মাৰাই যাব আৰু মই চব বাদেই দিলোঁ যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নমস্কাৰ